আজি বিজয় দশমী উপলক্ষে কাছমাৰী ঘাটত বিভিন্নখন পূজা সমিতিয়ে তেওঁলোকে দেৱী মূৰ্তি বিসৰ্জন দিব কাৰণে তেওঁলোকে ইয়াত আহি উপস্থিত হৈছে। এয়া হৈছে বিয়লি ভাগৰ দৃশ্য। আমি দেখুৱাইছোঁ যে এতিয়াও বহু সংখ্যক পূজা সমিতি এতিয়াও আহি আছে, সেই দৃশ্য আমি দেখুৱাইছোঁ। এই কিদৰে তেওঁলোকে এতিয়াও পুৱাৰে পৰা বিভিন্নখন পূজা সমিতিয়ে তেওঁলোকে ঘট হওক বা তেওঁলোকে দেৱী প্ৰতিমূৰ্তি হওক তেওঁলোকে নদীত বিসৰ্জন দিব কাৰণে তেওঁলোকে আহিছে। আনহাতে আমাৰ ভিডিঅ' জাৰ্ণেলিষ্ট নৃত্যক আমি দেখুৱাবলৈ যত্ন কৰিম। মূল পথত যিধৰণে এক লোকে লোকাৰণ্য হৈছে, এক বৃহৎ সংখ্যক লোকৰ ইয়াতে গেডাৰিং হৈছে, সেই দৃশ্য আমি দেখুৱাইছোঁ। এইদৰে বৃহৎ সংখ্যক লোক আহি ইয়াতে তেওঁলোকে ভিৰ কৰা পৰিলক্ষিত হৈছে। বহুজন লোক ইয়াত আহি ভিৰ কৰিছেহি আৰু তেওঁলোকে এই দেৱী মূৰ্তিৰ যি বিসৰ্জন, এই বিসৰ্জনৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া তেওঁলোকে উপভোগ কৰিবৰ বাবে এইদৰে বিভিন্নজন লোক আহি উপলব্ধ হোৱা দেখিবলৈ পোৱা গৈছে। আমি দেখুৱাই আছোঁ মূল পথত এইদৰে যথেষ্ট সংখ্যক লোকে ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু তেওঁলোকক কণ্ট্ৰল কৰিবৰ কাৰণে, তেওঁলোকক নিয়ন্ত্ৰণ কৰিবৰ বাবে আৰক্ষীসকলে যথেষ্ট তেওঁলোকে বাৰম্বাৰ তেওঁলোকে আহ্বান জনাইছে যে ইয়াত কোনো ধৰণৰ ভিৰ কৰিব নালাগে। আৰু তাৰ পৰিপ্ৰেক্ষিতত এইসকলে এই দেৱী বিসৰ্জন তেওঁলোকে উপভোগ কৰিবৰ বাবে যথেষ্ট সংখ্যক লোকে ইয়াত আহি ভিৰ কৰা পৰিলক্ষিত হৈছে। আমি আগবাঢ়ি যাবলৈ যত্ন কৰিম। ইয়াত জল পৰিবহণ বিষয়াসকল আছে, তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ যত্ন কৰিম। নিশা কিমান সময়লৈকে এই প্ৰক্ৰিয়া চলিব, যিহেতু জিলা প্ৰশাসনে এটা কথা কৈছে যে ৰাতি 11 বজা হওক বা যিমান সময়লৈকে হওক এই ধৰণৰ তেওঁলোকে দেৱী মূৰ্তি তেওঁলোকে বিসৰ্জন দিব কৰিবলৈ আহিব পাৰিব, এই প্ৰক্ৰিয়া তেওঁলোকে আগবঢ়াই নিব পাৰিব। যিহেতু প্ৰশাসনৰ ফালৰ পৰা 2টা দিন তেওঁলোকে ধাৰ্য কৰিছিল, কিন্তু প্ৰথমটো দিনতে তেওঁলোকে এই প্ৰক্ৰিয়া সম্পন্ন কৰিবলৈ তেওঁলোকে চেষ্টা কৰিছে। আৰু আমি আৰক্ষী অধীক্ষকৰ লগত কথা পাতিছিলোঁ, জিলা উপায়ুক্তৰ লগত আমি কথা পাতিছিলোঁ। তেওঁলোকে কৈছে যে এতিয়ালৈকে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি বা তেওঁলোকে মেজৰ ভুল তেওঁলোকে কোনো ধৰণৰ দেখা নাই। আৰু তাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে এই কাৰ্যসূচী তেওঁলোকে নিশা 12 বজালৈকে হওক বা যিমান সময়লৈকে নহওক কিয় আজি তেওঁলোকে নিৰ্দিষ্ট কোনো সময় বান্ধি দিয়া নাই। আৰু এইদৰে তেওঁলোকে নিৰ্দিষ্ট সময় যিহেতু বান্ধি নাই দিয়া, সেইবাবে তাৰ প্ৰতি লক্ষ্য ৰাখি বহুকেইখন পূজা সমিতি বা ঘট পূজা হওক বা তেওঁলোকে মূৰ্তি পূজা হওক সকলোৱে তেওঁলোকে ঘট বা মূৰ্তি তেওঁলোকে ইয়াত বিসৰ্জন দিবৰ কাৰণে আগবাঢ়ি আহিছে। এয়া হৈছে আমি দেখুৱাইছোঁ ইখনৰ পূজা, ইখনৰ পিছত সিখনকৈ পূজা সমিতি আহি তেওঁলোকে এইদৰে দুৰ্গা মাৰ তেওঁলোকে যি বিসৰ্জন, এই বিসৰ্জন প্ৰক্ৰিয়া তেওঁলোকে সম্পন্ন কৰিবলৈ আগবাঢ়ি আহিছে। আমি আগবাঢ়ি যাবলৈ যত্ন কৰিম। আমি জল পৰিবহণ বিষয়াসকল আছে, আমি তেওঁলোকৰ লগত আমি কথা পাতিবলৈ যত্ন কৰিম যে ইয়াত এতিয়া বৰ্তমানলৈকে কিমানখন পূজা সমিতিয়ে তেওঁলোকে বিসৰ্জন আগবঢ়ালে বা কাইলৈ দিনটো বা 3টা দিন যিহেতু জিলা প্ৰশাসনৰ ফালৰ পৰা তেওঁলোকে ধাৰ্য কৰা হৈছিল, এই 3টা দিনত 3টা দিন লাগিব নে 2টা দিন লাগিব আৰু কিমান কেইখন পূজা সমিতি অহাৰ আশংকা আছে, বৰ্তমান সময়লৈকে কিমান কেইখন পূজা সমিতিয়ে তেওঁলোকে দেৱী মূৰ্তি বিসৰ্জন দিলে, সেই কথাবিলাক আমি পাতিবলৈ আমি যত্ন কৰিম। আৰু আমি এই দৃশ্য দেখুৱাইছোঁ, ইয়াত আৰক্ষী প্ৰশাসন লোকসকল আছে, তেওঁলোকে বাৰে বাৰে ইখনৰ পিছত সিখনকৈ পূজা সমিতি যেতিয়া দেৱী মূৰ্তি বিসৰ্জন দিছে তাৰপিছত তেওঁলোকে চেনিটাইজৰ ব্যৱস্থা কৰিছে আৰু তেওঁলোকে এখন ইলেক্ট্ৰিক জাহাজ তেওঁলোকে ৰাখিছে। যদিহে ইয়াতে ইয়াত যদি কোনো কাৰণত যদি দেৱী মূৰ্তি বা ইয়াত তেওঁলোকে লাগি ধৰে নদীত বা তেওঁলোকে এই আঁতৰাই নিবৰ কাৰণে তেওঁলোকক এখন বিশেষ ইলেক্ট্ৰিক জাহাজ তেওঁলোকে দিছে। আৰু এইদৰে আমি দেখুৱাইছোঁ আজি আজি বিজয় দশমীৰ দিনটোত এইদৰে তেওঁলোকে দেৱী মূৰ্তি বিসৰ্জন দিয়া দৃশ্য আমি পোনপটীয়াকৈ ইছা নিজৰ দৰ্শকসকলক দেখাইছোঁ। আৰু বিয়লি ভাগতো এইদৰে বহুকেইখন পূজা সমিতি এইদৰে তেওঁলোকে আজি দুৰ্গা দেৱীৰ যি বিসৰ্জন প্ৰক্ৰিয়া, এই বিসৰ্জন প্ৰক্ৰিয়া সম্পন্ন কৰিবলৈ তেওঁলোকে আগবাঢ়ি আহিছে। আৰু আমি কথা পাতিবলৈ যত্ন কৰিম। জল পৰিবহণ বিষয়ে যথেষ্ট সংখ্যক তেওঁলোকে স্বেচ্ছাসেৱক তেওঁলোকে নিয়োগ কৰিছিল, বিষয়াসকল আছে, বিষয়াসকলৰ সৈতে আমি কথা পাতিবলৈ যত্ন কৰিম যে এই মুহূৰ্তলৈকে আপোনালোকে কিমানখন পূজা সমিতিয়ে বিসৰ্জন দিলে। বর্তমানে 87 আমার বিসর্জন দেওয়া হল, তারে আপনার 55 হেরি আমার দুর্গা আর বাকি হেরি আপনার এই ঘর যেটা করা হয় ঘট ঘট পূজা, এই আপনার এই 27। রাতে কিমান সময়লৈকে এই প্রক্রিয়া থাকিব জেলা প্রশাসনের ফল যেহেতু কোনো ধরনের সময় বান্ধি দিয়া নাই? তারমানে আমার এইটো চলি থাকিব, যদি লাস্ট হেৰি দিছে আমাৰ 12:30, তাৰপিছত আপুনি আশা কৰিব পাৰেনে দুটা দিনত সম্পন্ন হ'ব এই কাৰ্যসূচী? এইটো আশাটো কৰিব পাৰি, মানে বৰ্তমান পৰিস্থিতিৰ হেৰি কথাটো চাওঁ কি হয় আপোনালোকে জানেই। একেদিনাই কমপ্লিট হ'ব বুলি কৈছে, কিন্তু কিবা কাৰণত যদি থাকি যায় তেতিয়াহ'লে দুদিনৰ কাৰণে হ'ব। হয়, তেওঁলোকে জনালে যে এই মুহূৰ্তলৈকে 88খন অৰ্থাৎ 88খন পূজা সমিতিয়ে তেওঁলোকে ইয়াতে
তেওঁলোকে মূৰ্তি তেওঁলোকে বিসৰ্জন দিয়া দেখিবলৈ পোৱা গৈছে।